স্বাগতম জনাই ষ্টুডিঅ'ত মই নেত্ৰজিত বৰা। প্ৰিয় দৰ্শক, সঘনে হয়তো আপোনালোকে কিছুমান ক্ষেত্ৰত বিপদত পৰে, যেনেকৈ সামাজিক মাধ্যমত পোষ্ট কৰাৰ ক্ষেত্ৰত আপোনালোক হয়তো কিছুমান ক্ষেত্ৰত সাৱধান হোৱাৰ প্ৰয়োজন আহি পৰে। বহুতে হয়তো নাজানে যে সামাজিক মাধ্যমত কেনেধৰণৰ পোষ্ট কৰা উচিত বা কেনেধৰণৰ মন্তব্য দিয়া অনুচিত, কেনেধৰণৰ মন্তব্য দিলে আপুনি আইনৰ ৰোষত পৰিব পাৰে আৰু কেনেধৰণৰ মন্তব্য দিয়াটো আইনসংগত। একে সময়তে এতিয়া বিভিন্ন প্ৰান্তত সম্পূৰ্ণৰূপে ট্ৰেফিক ছিগনেলসমূহ ডিজিটেল কৰা হৈছে। আপুনি যদি ট্ৰেফিক আইন ভংগ কৰে তেতিয়াহ'লে আপুনি কেনেধৰণৰ বিপদৰ সন্মুখীন হ'ব পাৰে হয়তো বহুতেই নাজানে। বহুতে হয়তো আৰক্ষী দেখাৰ লগে লগেই সংকোচ কৰে বা ভয় কৰিবলৈ আৰম্ভ কৰে। একে সময়তে মহিলাসকলেও তেওঁলোকৰ আইনগত যিসমূহ যুক্তি বা কাৰণ তেওঁলোকে হয়তো বহুতে নাজানে। আৰক্ষী কি ক্ষেত্ৰত কাৰোবাক গ্ৰেপ্তাৰ কৰিব পাৰে, আৰক্ষীয়ে কাৰোবাক প্ৰহাৰ কৰিব পাৰে নে নোৱাৰে, ইত্যাদি আইনগত যিসমূহ কাৰণ হয়তো বহুলোকে নাজানে। গতিকে এই কথাসমূহ আমি আলোচনা কৰিবলৈ চেষ্টা কৰিম। এইকাৰণেই যিটো সামাজিক মাধ্যমত ধাৰাবাহিকভাৱে বিভিন্ন নিযুক্তিক লৈ কেলেংকাৰী আৰম্ভ হৈছে আৰু বহুলোকে সামাজিক মাধ্যমত এনেধৰণৰ মন্তব্য কৰিছে যে কিছু কথা ক'বলৈ তেওঁলোকে হেনো ভয় কৰিছে, আৰক্ষীৰ ৰোষত পৰিম বুলি, এনেধৰণৰ অভিযোগ আমি দেখিবলৈ পাইছোঁ। গতিকে কেনেধৰণৰ কথা তেওঁলোকে সামাজিক মাধ্যমত লিখা উচিত বা মন্তব্য কৰা উচিত সেয়া জনাটো অত্যন্ত প্ৰয়োজন, যাৰ বাবে আমি আজি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ দুগৰাকীকৈ অতিথি। মই প্ৰথমতে চিনাকি কৰাই দিব বিচাৰিছোঁ, আমাৰ মাজত উপস্থিত আছে অধিবক্তা বিশালদেৱ কাকতি, স্বাগতম জনাইছোঁ। অধিবক্তা ৰাজীৱ আহমেদ, আমি স্বাগতম জনাইছোঁ। আমাৰ মাজত উপস্থিত আছে শিৱাশিষ শৰ্মা, আমি শিৱাশিষ শৰ্মা এজন ছাত্ৰ, তেওঁক আমি এই মুহূৰ্তত স্বাগতম জনাইছোঁ। তিনিওগৰাকী অতিথিক স্বাগতম জনাইছোঁ। মই প্ৰথমতে বিশালদেৱ কাকতি আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। সামাজিক মাধ্যমত কেনেধৰণৰ মন্তব্য কৰা উচিত বহুলোকে হয়তো নাজানে। সামাজিক মাধ্যমত পোষ্ট কৰাক লৈ বহুলোকে হয়তো কেতিয়াবা বিপদত পৰে বা বহুলোকে ভাবে যে কোনটো আইনসংগত বা কোনটো আইনসংগত নহয় তেওঁলোকে হয়তো নাজানে। অৰ্থাৎ কেনেধৰণৰ পোষ্ট কৰাটো খুবেই প্ৰয়োজন বা কেনেধৰণৰ মন্তব্যৰ পৰা বিৰত থাকিব লাগে দৰ্শকসকলে সেই আইনগত কাৰণসমূহ নাজানে। এজন অধিবক্তা হিচাপে এই ক্ষেত্ৰত আপুনি কি কয়? চাওক, যিহেতু গোটেই বিষয়টো অলপ আইন জড়িত, গতিকে মই আৰম্ভ কৰিব বিচাৰিছোঁ আমাৰ সংবিধানৰ পৰা। কাৰণ কিয়নো যিকোনো আপুনি আইন যেতিয়া প্ৰণয়ন কৰিব, আমাৰ সংবিধানখন অৱমাননা কৰি একো আইন আপুনি বনাব নোৱাৰে। গতিকে আমি সকলো অৱগত যে আমাৰ ভাৰতীয় সংবিধানৰ যোনটো 19 অনুচ্ছেদ আছে, তাৰে 19 ক্লজ 1 বুলি কওঁ আমি, তাতে আমাৰ ধৰা কোৱা হৈছে বাক স্বাধীনতাৰ কথা। অৰ্থাৎ বাক স্বাধীনতা মানে এইটোৱেই যে আপুনি আপোনাৰ নিজৰ মতামত, নিজৰ ভাৱ প্ৰকাশ কৰিব পাৰিব আৰু সেই ভাৱবোৰ কেৱল আৰু কেৱল মাত্ৰ লিখিতভাৱেই নহয়, আপুনি কাৰ্টুন জৰিয়তেও কৰিব পাৰে, বিভিন্ন ধৰণে আপুনি কৰিব পাৰে। এতিয়া মানুহে যদিও জানে, কেতিয়াবা আমি পাহৰি যাওঁ যে আৰ্টিকেল 19(1)(a)ৰ লগত আমাৰ আৰু এটা বস্তু সংযুক্ত হৈ থাকে, যোনটো কওঁ আমি অনুচ্ছেদ 19(2), অৰ্থাৎ আৰ্টিকেল 19(2), য'ত নি কিছুমান আমাৰ ৰেষ্ট্ৰিকশ্যন দিয়া হয়। ৰেষ্ট্ৰিকশ্যন কিহৰ ওপৰত? যে আপোনাৰ বাক স্বাধীনতাটো সম্পূৰ্ণ নহয়, আপোনাৰ কিছুমান আপুনি নিয়ম নীতি মানি চলিব লাগিব যেতিয়া আপুনি নিজৰ বাক স্বাধীনতা প্ৰয়োগ কৰিব। তেনেস্থলত তাতে যিখিনি কথা কোৱা হৈছে, আপুনি যেনেকৈ চাব আমাৰ ভাৰতৰ সাৰ্বভৌমত্ব, লগতে একতা, এই যিটো সাৰ্বভৌমত্ব একতাৰ ওপৰত আপুনি প্ৰশ্ন উঠাব নোৱাৰে বা তেনেকুৱা কোনো পোষ্ট লিখিব নোৱাৰে যিয়ে ভাৰতৰ সাৰ্বভৌমত্ব আৰু একতাৰ ওপৰত প্ৰশ্ন কঢ়িয়াই আনে। আপুনি ভাৰতৰ অন্য ৰাষ্ট্ৰৰ লগত থকা বন্ধুত্ব সম্পৰ্কবোৰ ধ্বংস কৰিব নোৱাৰে পোষ্ট দি। লগতে আমাৰ যিটো পাব্লিক অৰ্ডাৰ, অৰ্থাৎ আমি সমাজ এখনত বাস কৰোঁ, সমাজত যদি আপুনি এনেকুৱা এটা পোষ্ট দিয়ে, পোষ্টটো দিয়াৰ পিছত সমাজত মানে হুলস্থুলৰ সৃষ্টি হয়, এজিটেশ্যন আৰম্ভ হয়, প্ৰটেষ্ট আৰম্ভ হয়, কোনোবাই কাৰোবাৰ মাৰিবলৈ আগবাঢ়ি যায়, তেনেকুৱা যদিও আমি পোষ্টবোৰ দিব নোৱাৰোঁ। খুব সাধাৰণভাৱে বুজাব গ'লে আমি আমাৰ ৰাষ্ট্ৰখনক কিন্তু ডিফেমো কৰিব নোৱাৰোঁ। এটা মই সাধাৰণ উদাহৰণ দি বুজাইছোঁ, এটা খুব মানে সহজে বুজি পাব চাগে। ধৰক আমি এটা কবিতা লিখিলোঁ, এইটো খুব চৰ্চিত হৈছিল কথাটো, যে ৰাষ্ট্ৰ তুমি অন্যায় কৰিছা। এতিয়া আমি যেতিয়া ৰাষ্ট্ৰ তুমি অন্যায় কৰিছা বুলি কওঁ, তেতিয়া আমি ৰাষ্ট্ৰকহে ডিফেম কৰিছোঁ। আমি আমাৰ ৰাষ্ট্ৰক কেতিয়াও ডিফেম কৰিব নোৱাৰোঁ, আমাৰ ৰাষ্ট্ৰৰ সাৰ্বভৌমত্বকো ডিফেম কৰিব নোৱাৰোঁ বা একতাকো ডিফেম কৰিব নোৱাৰোঁ, কিন্তু আমি চৰকাৰক ক্ৰিটিচাইজ কৰিব পাৰোঁ। গতিকে তেনে কিছুমান পোষ্ট যদি আপোনাৰ লিখে, তেনেজাতীয় কিছুমান যদি আপুনি কবিতা লিখে, তেতিয়াহ'লে কিন্তু আপোনাৰ সেই ছ'চিয়েল মিডিয়াত পোষ্টবোৰত কিন্তু আপোনাৰ আৰক্ষীৰ চকু পৰিব পাৰে। মই আৰম্ভণিতে এইখিনি কথাই কৈছোঁ। মই ৰাজীৱ আহমেদ আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। সাধাৰণতে নিযুক্তিক লৈ এটা কেলেংকাৰী হৈছিল, বহুলোকে সামাজিক মাধ্যমত কিছুমান অভিযোগ আনিছিল। আচলতে একাংশ লোকে লিখিছে, আমি কিছু কথা জানো কিন্তু আমি অভিযোগ দিবলৈ আমাৰ ভয় লাগে, আমি আৰক্ষীৰ ৰোষত পৰিব পাৰোঁ। অৰ্থাৎ মানুহৰ মনত এটা ভয় আছে যে সামাজিক মাধ্যমত কিবা হয়তো পোষ্ট কৰিলে আৰক্ষীৰ ৰোষত পৰিব পাৰে বা আইনৰ ৰোষত পৰিব পাৰে। অৰ্থাৎ তেনে ক্ষেত্ৰত অভিযোগ দিয়া বা নিদিয়াক লৈ যিসমূহ মানুহৰ মাজত প্ৰশ্ন আছে, এজন অধিবক্তা হিচাপে অৰ্থাৎ সেই লোকসকলক উদ্দেশ্যে আপুনি কি কওক? চাওক, আচলতে এইটোত ভয় খাব লগা কোনো কথা নাই। যদি আপুনি ছ'চিয়েল মিডিয়াত কিবা এটা পোষ্ট এটা কৰিছে, সেই পোষ্টটো যদি গ্ৰেভিটি থাকে, তেতিয়াহ'লে আৰক্ষী প্ৰশাসনক যদি দৃষ্টিগোচৰ হয় বা আপুনি যদি কোনোবা এজন অন্য এজন ব্যক্তিয়ে যদি আৰক্ষী প্ৰশাসনৰ ওচৰ চাপে, তেতিয়াহ'লে সেই পোষ্টটোকে আচলতে এজ এ এফ আই আৰ হিচাপত কনভাৰ্ট কৰিব পাৰে।
আৰু আপুনি এনেকুৱা নহয় যে ছ'চিয়েল মিডিয়াত আপুনি কিবা এটা পোষ্ট এটা লিখিলে কিন্তু বেছ থাকিব লাগিব, কজেন ৰিজন থাকিব লাগিব, ডেফিনেট গ্ৰাউণ্ড থাকিব লাগিব। মই কোনোবা এজনক বেয়া পাওঁ, তেওঁৰ সামাজিক ভাৱমূৰ্তিটো ম্লান কৰিবৰ কাৰণে কিবা এটা লিখি দিম, বা কোনোবা এজনে লিখিছে তেওঁ খুব প্ৰচাৰ পাইছে, ময়ো কিবা এটা লিখি দিম, ময়ো খুব প্ৰচাৰ পাম, এনেকুৱা প্ৰচাৰ পামিকতাৰ কথা নহয়। যেতিয়া আপোনাৰ ডেফিনেট ৰিজন গ্ৰাউণ্ড থাকে, কজ থাকে, তেতিয়াহ'লে আপুনি লিখিব পাৰে, ভয় খোৱাত কোনো কথা নাই, কাৰণ সমাজ ব্যৱস্থাটো তেতিয়াহে টনকিয়াল হ'ব বা সমাজ ব্যৱস্থাটো স্বচ্ছতা ওলাই পৰিব। আপুনি যদি কিবা এটা জানে সেই কথাটো আপুনি উদাঙাই অনাটো প্ৰত্যেকজন নাগৰিকৰ একোটা কৰ্তব্য। কিন্তু কথাটো এতিয়া এনেকুৱা হৈছে যি মানে আপুনি এটা কিবা এটা দিছেই, কিন্তু গছৰটো যেতিয়া চলিব বা আৰক্ষী প্ৰশাসনৰ ওচৰত যেতিয়া আপুনি গছৰটো মানে তথ্য প্ৰমাণ দিয়াৰ কথা আহি পৰে, তেতিয়া যদি আপুনি সম্পূৰ্ণ সহযোগিতা আগবঢ়ায় বা যিখিনি তথ্য থাকে সেই তথ্যখিনি যদি আপুনি নিয়াৰিকৈ যদি মানে এটা ডেফিনিট গ্ৰাউণ্ড অফ চেইন ছিষ্টেমত যদি আপুনি যোগান নধৰে, তাৰ পিছৰ পৰ্যায়ত যেতিয়া গছৰসমূহ মানে চাৰ্জশ্বীট দিব লগা হয়, তেতিয়া যেতিয়া সাক্ষীবাদীৰ পৰ্যায় যেতিয়া আহে, তেতিয়া আমি বেছিভাগ গছৰতে আমি বিশেষকৈ এনেকুৱা ধৰণৰ প্ৰচাৰ বিমূঢ়তা বা এনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়াৰ পোষ্টবিলাকত যিবিলাক হৈছে বা ডিফেমেশ্যন কেছবিলাক হৈ আছে, তাত উপযুক্ত তথ্য প্ৰমাণ অবিহনে কেছবোৰ বেয়া হয়। উপযুক্ত তথ্য প্ৰমাণ থাকিলে বিপদত পৰাৰ কোনো কাৰণ নাই। ঠিক আছে, মই বিচাৰিলোঁ আগতে পুনৰ এটা কথা আপোনাক সুধিব বিচাৰিছোঁ। আমি সঘনে এটা দেখা পাওঁ যে চৰকাৰৰ বিৰুদ্ধে বহুতো মন্তব্য কৰে আৰু বহু ক্ষেত্ৰত আমি বিভিন্ন কাৰণত তেওঁলোক বহু লোক সামাজিক মাধ্যমত পোষ্ট কৰাৰ বাবে আৰক্ষীৰ ৰোষত পৰাও পৰিলক্ষিত। বিভিন্ন ধৰণৰ ঘটনা আমি দেখিছোঁ, বহু সাধাৰণ নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী আৰক্ষীৰ ৰোষত পৰা বিভিন্ন সময়ত পৰিলক্ষিত হৈছে, তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছে। কিন্তু শেহতীয়াকৈ একাংশ মনত প্ৰশ্ন উত্থাপন হৈছে হয় যে চৰকাৰৰ বিৰুদ্ধে যদি সামাজিক মাধ্যমত কিবা মন্তব্য কৰা হয় বা লিখা হয় তেতিয়াহ'লে আৰক্ষীৰ ৰোষত পৰিব পাৰে বা আইনৰ ৰোষত পৰিব পাৰে, তেনেধৰণৰ কিবা কথা আছে নেকি? চাওক, মই আগতেই কথাটো কৈছোঁ আৰু দাদাও ইতিমধ্যে খুব ধুনীয়াকৈ কৈছে, যেতিয়া আপোনাৰ এটা বস্তুৰ ওপৰত তথ্য আছে আৰু তথ্যটো সঠিক, তেতিয়াহ'লে আপুনি কেতিয়াও ৰোষত পৰিব নোৱাৰে। কিন্তু আমি কি কৰোঁ যে মিছলিড কৰিব নালাগে, আপুনি যিকোনো এটা তথ্য পালে আপুনি অলপ যদি স্পষ্টীকৰণ নকৰি বা অলপ নাচায় কিবা এটা আপুনি ইনফৰ্মেশ্যন পালে দি দিলে তেনেকুৱা নকৰা ভাল, কাৰণ তেনেকুৱা মিছলিড কৰা হয়। কিন্তু তাতে আৰু এটা কথা আছে, কেতিয়াবা আমি এনেকুৱা কথাবিলাকো হয় যেতিয়া আপুনি এটা ইনফৰ্মেশ্যন পায়, অৰ্থাৎ যেতিয়া আপুনি এখন FIR লঞ্চ কৰিব যায় বা আপুনি সেই FIR লঞ্চ কৰিব গ'লে বহু ক্ষেত্ৰত আমাৰ হাতত তথ্য ইমান নাথাকিবও পাৰে, তথাপিও আমি লঞ্চ কৰিব পাৰোঁ। খালি মই এই কথাটোৱে বাৰে বাৰে কৈছোঁ যে অলপ পাৰিলে স্পষ্টীকৰণ বা অলপ চাই চিঠিয়ে FIR লঞ্চ কৰিব, ঠিক আছে? এতিয়া কথাটো হৈছে যিটো সামাজিক মাধ্যমত আমি কথা ক'লে, মই আগতেই কৈছোঁ চৰকাৰক আপোনালোকে যদি সমালোচনা কৰে তাতে আৰক্ষীয়ে একো কৰিব নোৱাৰে, কাৰণ সেইটো আপোনাৰ বাক স্বাধীনতাতেই আছে। খালি কিছুমান সেই যে মই নীতি নিয়মবোৰ কৈছিলোঁ, সেই নীতি নিয়মবোৰ মানি চলিব লাগে। এতিয়া আপুনি ধৰক এতিয়া এটা ঘটনা দেখিছে, ঠিক আছে, ঘটনাটো দেখি আপোনাৰ এটা দায়িত্ব হয় যে আপুনি সেই ঘটনাটো যদি আপুনি চকুৰ দি দেখিছে বা কাৰোবাৰ সপক্ষে গৈ কৈছে, তেতিয়াহ'লে সেই FIR যে আপুনি পুলিচ থানাত দিয়ক, সেইটো ময়ো অনুৰোধ জনাম ইয়াৰ পৰা, ঠিক আছে? তেতিয়া পুলিচে আপোনাক একো কৰিব নোৱাৰে। কিন্তু আকৌ সেই কথাটো ঘূৰি পকি এইটোৱে হৈ যায় যে আপুনি যদি এই তথ্যটো ভালকৈ নিদিয়ে, নাচায়, তেতিয়াহ'লেহে সমস্যাটো উদ্ভাৱন হ'ব পাৰে। ঠিক আছে, মই শিৱাজী শৰ্মা আপোনাৰ কাষলৈ আহিছোঁ। সামাজিক মাধ্যমত আপোনালোকে এনেধৰণৰ কিছু মন্তব্য কৰা পৰিলক্ষিত হৈছে শেহতীয়াকৈ, নিযুক্তি কেলেংকাৰী হওক কিবা হওক, তাৰপিছত আপোনালোকে এনেধৰণৰ পোষ্ট কৰা আমি দেখিছিলোঁ যে সামাজিক মাধ্যমত আমি যদি মন্তব্য কৰোঁ হয়তো আমি আইনৰ ৰোষত পৰিব পাৰোঁ, এটা ভয় আপোনালোকৰ মনত থাকে। গতিকে এজন নতুন প্ৰজন্মৰ প্ৰতিনিধি হিচাপে, বহু লোক কি নতুন প্ৰজন্মৰ প্ৰতিনিধিয়ে বিভিন্ন সময়ত সামাজিক মাধ্যমত তেওঁলোক সক্ৰিয়, আৰু গতিকে তেওঁলোকৰ ফালৰ পৰা আপুনি এজন প্ৰতিনিধি হিচাপে এই মুহূৰ্তত সামাজিক মাধ্যমত পোষ্ট দিয়াৰ ক্ষেত্ৰত আপোনালোক কেতিয়াবা বিপদত পৰে বা কেনেধৰণৰ প্ৰশ্ন আপোনালোকৰ মনত উদয়? প্ৰথমতে নতুন আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে দুগৰাকী অধিবক্তাই ধুনীয়াকৈ বিশ্লেষণ কৰিছে। মই ছাত্ৰ হিচাপে এটা সাধাৰণ দৃষ্টিভংগীৰে ক'ব বিচাৰোঁ যে কিছু ক্ষেত্ৰত আমি যেতিয়া সামাজিক মাধ্যমত পোষ্ট কৰোঁ তেতিয়া আমাৰ এটা মনত শংকা আহে যে যদি চৰকাৰ বিৰোধী বা কিবা গোটেই আমাৰ প্ৰশাসন বিৰোধী যদি আমি কিবা এটা পোষ্ট দিওঁ বা আমি তথ্য সম্বলিতভাৱেই যদি দিওঁ, কিন্তু কিছু ক্ষেত্ৰত আমাৰ এই প্ৰশাসনৰ ৰোষত পৰাৰ আমাৰ এটা ভয় থাকে আৰু বিভিন্ন সময়ত এতিয়া ছাত্ৰ সমাজ বা বিভিন্ন লোকৰ মাজত এটা ভয় সৃষ্টি হৈছে যে কেনেদৰে আচলতে সামাজিক মাধ্যমত তেওঁলোকে পোষ্ট কৰিব যদি চৰকাৰৰ বিৰুদ্ধে বা তেনেদৰে বিভিন্ন ধৰণৰ পোষ্ট দিয়ে তেওঁলোকে, কিন্তু চৰকাৰৰ ৰোষত পৰা আমাৰ দেখিবলৈ পাইছোঁ। এটা কথা এইখিনিতে ক'ব লাগিব যে এই আমাৰ যি বাক স্বাধীনতা, আমাৰ সংবিধানে দিয়া যি বাক স্বাধীনতা, এই বাক স্বাধীনতাটো কিছু ক্ষেত্ৰত আমাৰ ছাত্ৰ সমাজৰ পৰা আমাৰ জনসাধাৰণৰ খৰ্ব কৰাৰ এটা প্ৰচেষ্টা চলোৱা হৈছে নেকি, আমাৰ সেইটো ক্ষেত্ৰতো আমাৰ এটা প্ৰশ্ন উত্থাপন হয়। গতিকে এই যি কিছুমান তথ্য আমাৰ যি তথ্য সম্বলিতভাৱে আমি ফেচবুকত পোষ্ট কৰোঁ সেইখিনিৰ ওপৰত কোনো ধৰণৰ যাতে আইনগত
বা বিভিন্ন ধৰণৰ চৰকাৰৰ ৰূপ পৰিবলগীয়া নহয়, সেইখিনি কিন্তু আমি চৰকাৰে ব্যৱস্থা কৰিব লাগে আৰু প্ৰশাসনেও তাৰ ওপৰত দৃষ্টি নিক্ষেপ কৰিব লাগে, যাৰ যোগেদি আমাৰ যিখিনি কিছুমান আখোৱা থাকে বা কিছুমান এনেকুৱা ক্ষেত্ৰত এতিয়া নিযুক্তি কেলেংকাৰীৰ ক্ষেত্ৰত আমি পোষ্ট দিয়া দেখিছোঁ, সেই তেওঁক গৈ জেলত ভৰোৱা আমাৰ পৰিলক্ষিত হৈছে। এই যে গোটেই আমাৰ বাক স্বাধীনতাটো কোনোবা ক্ষেত্ৰত যেন আমাক খৰ্ব কৰিব বিচাৰিছে, আমাৰ কিছু কিছু ক্ষেত্ৰত আমাৰ তেনেকুৱা অনুভৱ হৈছে। সেয়ে কিছু কিছু ক্ষেত্ৰত আমি বহু কথা জানিও কিন্তু আমি সামাজিক মাধ্যমত বা তেনেদৰে এটা তথ্য সম্বলিত পোষ্ট দিবলৈ আমি কিছু কিছু ক্ষেত্ৰত আমি ভয় কৰোঁ বা আমাৰ মনত এটা শংকা অনুভৱ হয়। আৰু সেইটোৱে ক'ব বিচাৰিছোঁ, আমাৰ বাক স্বাধীনতাটো যাতে খৰ্ব নহয়। ঠিক আছে, মই ৰাজবী আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। যদি অভিযোগ থাকে, কোনোবা এজন ব্যক্তিৰ ধৰক অভিযোগ থাকে, তেওঁলোকৰ মনত ধৰক প্ৰশ্ন আছে, যদি অভিযোগ থাকে আৰক্ষী থানালৈ গৈ আৰক্ষীৰ ওচৰত অভিযোগ দিব পাৰে নে নোৱাৰে, বা অভিযোগ দিবলৈ গ'লে আৰক্ষীয়ে তেওঁলোকৰ ব্যৱস্থা ল'ব পাৰে নেকি, এটা ভয় থাকে মানুহৰ মনত, আৰু অধিবক্তা হিচাপে আচলতে তেওঁলোকক কি কৰে? চাওক, আপুনি আৰক্ষীত মানে ছ'চিয়েল মিডিয়াত কিবা এটা পোষ্ট এটা লিখিছে, কিবা এটা তথ্য প্ৰমাণ আপোনাৰ হাতত আছে, আপুনি সেই গোটেইখিনি সবিস্তাৰে তথ্য জনাইছে, তেতিয়াও যদি সেই কথাটো যদি প্ৰশাসনে যদি কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বা সেইটো মানে কোনো ধৰণৰ তদন্তৰ বা আপোনাক থানা কোনো ধৰণৰ সহযোগিতা কৰা নাই সেই ঘটনাটো উন্মোচনৰ কাৰণে, তেতিয়া আপুনি আৰক্ষী থানাৰ ওচৰলৈ যাব লাগিব। আৰক্ষী ধৰক এখন থানাৰ যিজন ভাৰপ্ৰাপ্ত বিষয়া তেখেতৰ সন্মুখত আপুনি কথাখিনি কৈ আপুনি ফাৰ্ষ্ট ইনফৰ্মেশ্যন আপুনি আপোনাৰ পোষ্টটোকে আপুনি এড কৰি কিনে আপুনি এখন দৰখাস্ত দি সেইটোৱে এফ আই আৰখন মানে এনেকুৱা সম্পূৰ্ণ লিখিত অৱস্থাতে যদি দিব লাগিব সেইটো কথা না, ফাৰ্ষ্ট ইনফৰ্মেশ্যন ফাৰ্ষ্ট ইনফৰ্মেশ্যন ৰিপৰ্ট, তাৰপিছত যদি সেই পুলিচ প্ৰশাসন বিষয়াই যদি কথাটো আপোনাৰ মানে আওকাণ কৰে তেতিয়াহ'লে আপুনি তাৰ উদ্ধৰ্তন কৰ্তৃপক্ষলৈকে যাব লাগিব। উদ্ধৰ্তন কৰ্তৃপক্ষৰ পৰা পিছতো যদি কোনো ধৰণৰ দায়বদ্ধতা মানে নেদেখুৱাই তেতিয়াহ'লে আপুনি পুলিচ একাউণ্টেবিলিটি কমিছন আছে, আজিকালি এনেকুৱা নহয় যে আৰক্ষীয়েও যদি তেওঁলোকে যদি কৰ্তব্যত গাফিলতি কৰে, আপোনাক যদি অবাধে পৰিচালনা কৰাৰ চেষ্টা কৰে বা তেওঁলোকৰ দায়িত্ব যিটো সেই দায়িত্বসমূহ নিয়াৰিকৈ আগবঢ়াই নিনিয়ে আপোনাক সহযোগিতা নকৰে তেতিয়াহ'লে আৰক্ষীৰো তেওঁলোকৰ দায়িত্ব আৰক্ষী যিটো দায়িত্বটো আয়োগ আয়োগৰ সন্মুখলৈকে যাব পাৰে। আৰু তাৰোপৰি যদি আপুনি কোৰ্টৰ আদালতৰ মজিয়ালৈকেও আপুনি এনেকুৱা নহয় এজ এ কমপ্লেইন কেছ হিচাপেও আপুনি আপোনাৰ কথাটো আদালতৰ মজিয়াতো আনিব, আদালতে নিশ্চয় পুলিচক যদি আপোনাৰ অভিযোগটোৰ সত্যতা থাকে বা আপোনাৰ কজেন ৰিজিন ডেফিনিট গ্ৰাউণ্ড আছে তেতিয়াহ'লে আদালতে আপোনাৰ কমপ্লেইন পেটিশ্যনখন নিশ্চয় পুলিচক পুলিচ প্ৰশাসনক আদালতে নিৰ্দেশ দিব যে এই যিটো কমপ্লেইন কেছ দিয়া হৈছে এটা নিৰ্দিষ্ট সময়ৰ ভিতৰত আপুনি তদন্ত কৰি জনাওক, এনেকুৱা ধৰণৰ কথা। কিন্তু এই কথাটো নহয় যে আমি পেনিক হৈ ভয় খাই যে আমি কিবা এটা লিখিছোঁ আমাক ধৰিব মাৰিব এনেকুৱা ধৰণৰ অৰাজক অৱস্থাৰ ৰুলক লোৱা এইটো বৰ্তি আছে আৰু থাকিব নাই, এই ব্যৱস্থাটোৰ ওপৰত মানুহে জনসাধাৰণে আস্থা আৰু বিশ্বাস ৰাখিব লাগিব। ঠিক আছে, মই বিচাৰক আপোনাৰ কথা আহিছোঁ, বহুতে অভিযোগ কৰে, একাংশ লোকে অভিযোগ কৰে যে আৰক্ষী থানালৈ যদি যায় আৰক্ষীয়ে কেতিয়াবা এফ আই আৰ গ্ৰহণ নকৰে, গতিকে আৰক্ষীয়ে যদি এফ আই আৰ গ্ৰহণ নকৰে তেতিয়াহ'লে সাধাৰণ মানুহ এজনে কেনেধৰণৰ পদক্ষেপ লৈছে? আসলে যেটু আপনি কথা কলে এফ আই আর কথা কলে যেটু ফার্স্ট ইনফরমেশন রিপোর্ট হেতু আমার কোড অফ ক্রিমিনাল প্রসিডিউর বলি কো আমি সিআরপিসি তাতে 154 ধারাটো আছে, তারে 154 ধারাটো আমি এটা বস্তু পাও যদি আপনার আপনি এখন আরক্ষী থানা গৈছে আর আরক্ষী থানার যোনজন অফিসার ইনচার্জ বা যোনজন তাতে ডিউটি কৰি আছে তেখেতে যদি সেইখন এফ আই আৰ লজ নকৰে তেতিয়া আপোনালোকে হায়াৰ অফিচিয়েললৈকে সেই এফ আই আৰখন কিন্তু পোষ্ট কৰিব পাৰে, যেনেকৈ ছুপাৰিণ্টেণ্ট অফ পুলিচ যোনটো জুৰিডিকশ্যনত থাকে তাতে আপোনালোকে পোষ্ট কৰিব পাৰে। কিন্তু আৰু এটা মই কথা এটা কৈ দিছোঁ ইয়াৰ লগতে দৰ্শকসকলে জনাৰ কাৰণে যে এফ আই আৰ এখন আপুনি মৌখিকভাৱেও হ'ব পাৰে বা আপুনি লিখিতভাৱেও হ'ব পাৰে, বহু ক্ষেত্ৰত আপোনালোকে এনেকুৱা হয় যে আমি এফ আই আৰখন লিখিব নাজানো কেনেকৈ কি লিখিব লাগে, তেতিয়াহ'লে আপোনালোকে যদি আৰক্ষীৰ কাষ চাপে আৰু যদি কথাখিনি কয় তেতিয়াও তেওঁলোকে কিন্তু এফ আই আৰখন লিখিব লাগিব। গতিকে এফ আই আৰখন যেতিয়া দিয়ে তাতে কেইটামান কথা আছে, এফ আই আৰখন দিয়াৰ সময়ত আপোনালোকে কিছুমান কথাত খুব গুৰুত্ব সহকাৰে ল'ব লাগে। প্ৰথম কথা, ঘটনাটো ক'ত হৈছে, কেতিয়া হৈছে, কেনেকৈ যিখিনি তথ্য আছে। এতিয়া মই সৰু এটা সাধাৰণ উদাহৰণ দিম মানে তেতিয়াহ'লে আৰু কথাটো বুজি পাব। এটা মই কেছ পাইছিলোঁ, সেই কেছটোত কি হৈছিলে, ব্যক্তিগৰাকীয়ে লিখিলে ধৰি লওক এটা 24 এপ্ৰিল, ধৰি লওক মই এনে কৈছোঁ 24 এপ্ৰিলৰ ৰাতি 1 বজাৰ ঘটনা। এতিয়া 24 এপ্ৰিলৰ ৰাতি 1 বজাৰ ঘটনা মানে সেইটো 25 তাৰিখ হ'ল, গতিকে যদি আপুনি 24 এপ্ৰিল 1 বজাৰ মানত লিখে তেতিয়াহ'লে আপোনাক বুজাব যে 23 তাৰিখে ঘটনাটো হৈছে, 24 তাৰিখে ৰাতিপুৱা ঘটনাটো হ'ল। গতিকে সেই ডেটবিলাক, টাইমবিলাক, স্থান সেইখিনি খুব সুন্দৰভাৱে আপোনালোকে লিখি দিব লাগে। তেতিয়া তাৰপিছতো যদি আপোনালোকে একচেপ্ট নকৰে তেতিয়াহ'লে আপোনালোকে হায়াৰ অফিচিয়েলৰ ওচৰত যাব পাৰে। আৰু তাৰপিছত দাদাই ক'লে তাৰপিছত পুলিচ একাউণ্টেবিলিটিও আছে, আমি বহুতখিনি সেই কথাখিনি পাইছোঁ। আৰু ইয়াৰ লগত আৰু এটা কথা মই দৰ্শকসকলক জনাই দিব বিচাৰোঁ যে বহু ক্ষেত্ৰত এনেকুৱা এটা সমস্যা হয় যে আমি এটা সমস্যাত পৰিছোঁ, এজন অধিবক্তাৰ ওচৰলৈ যাম, অধিবক্তাৰ কিছু মাননি থাকে, সেই মাননি আমি দিবলৈ সক্ষম হ'ম নে নহ'ম, তেতিয়া মই আৰু এটা কথা কৈছোঁ, ধেৰ প্ৰশ্ন থাকে, সেইখিনিও মই কৈ দিব বিচাৰিছোঁ। তেতিয়া আপোনালোকে
আপোনালোকে ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচ অথৰিটি বুলি ডি এল এছ এ বুলি কয় প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে পায় য'ত নেকি আমাৰ ভাৰতীয় সংবিধানৰ যোনটো আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি তাতে খুব ধুনীয়াকৈ লিখা হৈছে যে ষ্টেটে ফ্ৰী জাষ্টিছ বা লিগেল এইড দিব লাগে গতিকে ডিষ্ট্ৰিক্ট লিগেল চাৰ্ভিচ অথৰিটি এক্টৰ আণ্ডাৰত যদি আপোনালোকে যায় যিকোনো কেছ হ'ব পাৰে যিকোনো বিষয় হ'ব পাৰে তেতিয়াহ'লে কিন্তু মানে ডি এল এছ এৰ পৰা নিজে আপোনালোকক কিন্তু এজন অধিবক্তা দিব সেই অধিবক্তাজনে আপোনাৰ বিহাফত সেই কেছটো আপোনাৰ কাৰণে খেলিব ঠিক আছে তাৰ কাৰণে আপোনালোকে পইচা দিব নালাগে খালি আপোনালোকে ইনফৰ্মেশ্যন দিব লাগে ডি এল এছ এত যাব লাগে বহুতে হয়তো নাজানে এই কথা আৰু সৰ্বসাধাৰণ লোকৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে মই ৰাজীৱ আপোনালোকলৈ আহিব বিচাৰিছোঁ আৰক্ষীয়ে কিবা কাৰণে এজন মানুহক যদি গ্ৰেপ্তাৰ কৰে মানুহজনক গ্ৰেপ্তাৰ কৰাৰ পিছত কেতিয়াবা অভিযোগ উত্থাপিত হয় আমি দেখোঁ বিভিন্ন সময়ত একাংকবাদ কোৱাত মানুহক প্ৰহাৰ কৰাৰ ঘটনাৰো এটা অভিযোগ আহে এতিয়া এতিয়া যদি মই আপোনাক সোধোঁ এজন আৰক্ষীয়ে কোনোবা এজনক গ্ৰেপ্তাৰ কৰিলে তেওঁক প্ৰহাৰ কৰিব পাৰেনে নোৱাৰে নাই নাই চুপ্ৰিম এইটো চুপ্ৰিম কোৰ্টৰ ডি কে বসুৰ যিটো জাজমেণ্ট সেই জাজমেণ্টৰ স্পষ্টভাৱে নিৰ্দেশনা আছে যে সময়ে সময়ে তেওঁক মেডিকেল ট্ৰিটমেণ্ট কৰিব লাগিব কোনো ধৰণৰ ফিজিকেল টৰ্চাৰ কৰিব নোৱাৰিব সেই জাজমেণ্টটোত সম্পূৰ্ণ স্পষ্টতাৰে উল্লেখ কৰা আছে ডি কে বসুৰ সেই গাইডলাইনটো আজিকালি আপুনি চাব প্ৰায় সংখ্যক বেছিভাগ মানে মানে ন্যায়ালয়ৰ পৰা বেছিভাগ অৰ্ডাৰতে ডি কে বসুৰ সেই জাজমেণ্টটো কোট কৰাই থাকে লিখি দিয়া থাকে যে ডি কে বসুৰ যিটো গাইডলাইন সেই গাইডলাইনটো ফ'ল' কৰিব লাগিব আপোনাৰ মেডিকেল ট্ৰিটমেণ্ট দিব লাগিব খোৱা লোৱা যিখিনি সময় মানে যিখিনি ৰিজনেবল মানে খোৱা লোৱাৰ যিখিনি সময় থাকে সেই সময়খিনি দিব লাগিব তাৰোপৰি কথাটো হৈছে আচলতে আৰক্ষী আৰক্ষী প্ৰশাসনৰ যেতিয়া মানে এতিয়া মাজতে এটা কথা হ'ল যে লকআপত আচলতে এইটো চি চি কেমেৰাৰ ব্যৱস্থা কৰাৰ কথাও আহিছিলে আৰক্ষী আৰক্ষী থানাত চি চি কেমেৰা লগোৱাৰ কথাও আহিছিলে এতিয়া সেনেকুৱা ধৰণৰ কথা আছে মই এতিয়া প্ৰথমতে এটা কৈছোঁ এফ আই আৰ দিয়াৰ ক্ষেত্ৰত এফ আই আৰ দিয়াৰ ক্ষেত্ৰত মই এটা কথা ৰৈ গৈছিলে মই ক'ম যে আচলতে আমি আমি যিটো ভাষাত আমি নিজে কমফৰ্ট ফিল কৰোঁ মই ইংৰাজীতে জানো বা অসমীয়াতে জানো এফ আই আৰখন ইংৰাজীতে কিছুমান মানুহৰ এটা স্পষ্ট ধাৰণা থাকে যে ইংৰাজীতে লিখিব লাগিব এনেকুৱা না আপোনাৰ যিটো ভাষাত আপুনি কমফৰ্ট ফিল কৰে সেই ভাষাটোতে লিখিব কাৰণ মই নিজে এটা গোচৰত মই পাইছিলোঁ যে এফ আই আৰখন তেওঁ নিজৰ বাইকখন হেৰাইছে যিজন অভিযোগ কৰি তেওঁ নিজে লিখিছে ইংৰাজীত যে আই হেভ ষ্টলেন মাই বাইক কথাটো মানে তেওঁ নিজৰ কথাটোৱেই মানে কণ্ট্ৰাডিক্ট হৈ আছে গতিকে এফ আই আৰখনৰ কথাটো সেইটো আৰু আৰক্ষী প্ৰশাসনে আচলতে ডি কে বসুৰ যিটো গাইডলাইন সেই গাইডলাইনটো পুলিচ প্ৰশাসনে একদম সম্পূৰ্ণ একদম দৃঢ়তাৰে মানিব লাগিব বাকী কথাসমূহ আপোনাৰ যদি পুলিচে টৰ্চাৰ কৰে যেতিয়া প্ৰডাকশ্যনত আনিব তেতিয়া মেজিষ্ট্ৰেট মানে মেজিষ্ট্ৰেটে আছামীজনক ডাইৰেক্ট ইণ্টাৰেক্ট কৰে আৰু আপুনি মেজিষ্ট্ৰেটৰ সন্মুখত এই কথাখিনি ডিপ'জ কৰিব পাৰে যে মোক এনেকুৱা এনেকুৱা ধৰণৰ এনেকুৱা টৰ্চাৰ কৰা হৈছে তেতিয়া মেজিষ্ট্ৰেটে নিশ্চয় এক্সপ্লেনেশ্যন বিচাৰিব আৰু এনেকুৱা আমি দেখা পাইছোঁ আমাৰ গুৱাহাটীত গুৱাহাটীতে আমি দেখা পাইছোঁ যি বৈশিষ্ট্য থানাৰ কেছ এটাত আমাৰ এছ পি এজনৰ দুবছৰ পানিছমেণ্ট হৈছে এছ পিজনৰ মই এতিয়া নাম নকওঁ এজন মানুহক এন এছ অক হকী ষ্টিক সোমাই দি পেট্ৰল পাইপ পেট্ৰল ঢালি টৰ্চাৰ কৰিছিল এছ পি এজন তেতিয়াৰ পৰাই আচলতে এইবোৰ কথা আহি গৈছে এছ পি এজনৰ দুবছৰ কাৰাদণ্ড হৈছে গুৱাহাটী সত্ৰ ন্যায়াধীশ আদালতে দিছে আজি কেইবছৰমান ঠিক আছে মই বিচাৰি কাকতে আপোনাক কথা হৈছে এটা বেলেগ অন্য এটা বিষয়ে আমি পাতিব বিচাৰিছোঁ আমি দেখিবলৈ পাইছোঁ গুৱাহাটীত এই মুহূৰ্তত সম্পূৰ্ণ ডিজিটেল কৰা হৈছে অসমৰ বিভিন্ন প্ৰান্তত হয়তো ডিজিটেল ট্ৰেফিক চেকপইণ্ট হ'বলৈ গৈ আছে গতিকে বহু ক্ষেত্ৰত বহুলোকে কেতিয়াবা ট্ৰেফিক আইন উলংঘা কৰে আইন উলংঘা কৰাৰ পাছত তেওঁলোকৰ মনত এটা প্ৰশ্ন উত্থাপন হয় যে ট্ৰেফিক আইন উলংঘা কৰিলে কেনেধৰণৰ নীতি নিৰ্দেশনাসমূহ মানি চলাৰ প্ৰয়োজন এজন সচেতন মানুহে বহু কথা হয়তো নাজানে এজন অধিবক্তাৰ দৃষ্টিত এনে কি হ'ব পাৰে ট্ৰেফিক আইন যদি উলংঘা কৰে আচ্ছা যেতিয়া আপুনি এখন বাহনৰ চালক আপুনি তেতিয়া কেইটামান বস্তু আপুনি মনত ৰাখিব লাগে যে প্ৰথম কথা আমাৰ গোটেইখিনি ডকুমেণ্টছ ৰেডি আছে নাই যেনেকৈ আমাৰ ইঞ্চুৰেঞ্চৰ কাগজখন আছে নাই পলিউশ্যন চাৰ্টিফিকেট আছে নাই লাইচেঞ্চ আছেনে নাই এতিয়া লাইচেঞ্চৰ ক্ষেত্ৰত সমস্যাটো বোধ হয় আমাৰ এটা এখন লাৰ্ণাৰ্ছ লাইচেঞ্চ থাকে আৰু এখন মেইন লাইচেঞ্চ থাকে এতিয়া লাৰ্ণাৰ লাইচেঞ্চখন যেতিয়া থাকে বহুতে এই কথাটো পাহৰি যায় আৰু পিছত কেতিয়াবা আমি আৰক্ষীকো দুখ দি দিওঁ যে আৰক্ষীয়ে এনেই আমাৰ চালানটো কাটিলে কিন্তু চাব যেতিয়া লাৰ্ণাৰ লাইচেঞ্চ থাকে তেতিয়া আপুনি যেতিয়া চলাই আছে আপোনাৰ বাহনখন তাৰ লগত কিন্তু আপোনাৰ পিছপিনে আৰু এজন ব্যক্তি লাগে যিজনৰ লগত মেইন লাইচেঞ্চখন থাকে গতিকে তেনে এজন ব্যক্তি যদি আপোনাৰ লগত নাই আৰু আপুনি লাৰ্ণাৰ লাইচেঞ্চখন লৈ ঘূৰি ফুৰিছে তেতিয়া কিন্তু আৰক্ষীয়ে আপোনাক চালান কাটিব পাৰে এতিয়া আমাৰ এম ভি এক্টখন আমাৰ মটৰ ভেহিকলছ এক্ট তাতে আমাৰ বিভিন্ন আমাৰ ফাইনৰ কথা কোৱা হৈছে বিভিন্ন আপোনাৰ জৰিমনাৰ কথা কোৱা হৈছে সেইখনত এমেণ্ডমেণ্টো কৰিছে মোৰ যিমান দূৰ মোৰ মনত পৰে 2019 নে 20 তাতে বিভিন্ন নীতি নিয়মবোৰ দিয়া হৈছে যে আপোনালোকে ট্ৰেফিক লাইট নামানিলে কিমানখিনি আপোনালোকে জৰিমনা দিব লাগে বা আপোনালোকে বেছি স্পীডত চলালে কিমানখিনি জৰিমনা দিব লাগে গোটেই সেই বস্তুখিনি লিখা হৈছে খালি এই বিষয়ত মই এটা দুটা কথা ক'ব বিচাৰিছোঁ যিটো ট্ৰেফিক ছিগনেল উলংঘনৰ ক্ষেত্ৰত মই কথাটো কৈছোঁ যে আপুনি যেতিয়া গৈ আছে আপোনাক যদি পুলিচে ৰখালে ঠিক আছে ৰখোৱাৰ পিছত এটা কথা সদায় মনত ৰাখিব পুলিচে আপোনাৰ বাইকৰ বা গাড়ীৰ চাবিটো কাঢ়ি লৈ যাব নোৱাৰে এক নম্বৰ কথা দুই নম্বৰ কথা যেতিয়া আপুনি যাব
তেতিয়া যিকোনো আৰক্ষী বিষয়ে কিন্তু আপোনাক কিন্তু চালানখন কাটিব নোৱাৰে ঠিক আছে এখন এজন কনষ্টেবল বা হোমগার্ড বহু ক্ষেত্ৰত মই অভিযোগও পাওঁ বহুতে আমাক প্ৰশ্ন কৰে যে হোমগার্ডে চালান কাটিব পাৰে নেকি কনষ্টেবলে চালান কাটিব পাৰে নেকি তো তেনেকুৱা ক্ষেত্ৰত মই এই কথাটোৱে ক'ব পাৰিছোঁ যে মোৰ যদি ভুল হোৱা নাই ওৱান ষ্টাৰ টু ষ্টাৰ বা থ্ৰী ষ্টাৰ এছ আই লেভেলৰ চাগে মোৰ যদি ভুল হোৱা নাই তেখেতসকলে আপোনাক চালান কাটিব পাৰে সকলোৱে কিন্তু চালান কাটিব নোৱাৰে ৰাস্তাদি গৈ আছে আপোনালোকে দেখিছে কনষ্টেবল এজনে আপোনাক ৰখাই আপোনাৰ ডকুমেণ্ট চাওঁ বুলি বিচাৰে সেইটো আপুনি দেখাওক মই আকৌ কৈছোঁ যে ডকুমেণ্টছ ক্লিয়াৰ কৰি ৰাখক কিন্তু কেতিয়াবা এই কথাটো জানি থোৱা দৰকাৰ যে আপোনাক ৰখালেই যে আপুনি দেখাব লাগিব তেখেতৰ সিমানখিনি অথৰিটি নাথাকিব পাৰে গতিকে সেই ক্ষেত্ৰত আপোনালোকে ভয় খাব নালাগে মই কোৱা নাই যে ট্ৰেফিক ছিগনেল আপোনালোকে নামানিব ট্ৰেফিক ছিগনেল মানক আৰু লগতে আপোনালোকৰ ই চালান আহে আজিকালি আপোনালোকে জানে ই চালান আহিছে লগালগ পে'মেণ্ট কৰিব পাৰি মই আৰু এটা ব্যৱস্থাৰ কথা কৈছোঁ কেতিয়াবা আমি এই বস্তুটো লোক আদালতলৈকেও নিব পাৰোঁ লোক আদালতত আমি কথা বতৰা পাতি এইখিনি বস্তু অলপ টেকনিকেল কথা লোক আদালত গ'লে যিখিনি আমাৰ নৰ্মেলভাৱে বা নিয়মীয়াভাৱে এটা ফাইন দিব লাগে তেতিয়া লোক আদালত গ'লে কেতিয়াবা ফাইনটো কমিও যায় আমি আলোচনাৰ ভিত্তিত যেতিয়া আমি বস্তুটো যাওঁ মেডিয়েশ্যন বুলি ক'ব পাৰোঁ আমি ওৱান টাইপ অফ গতিকে আপুনি যেতিয়া বাহনখন চলাই আছে তেতিয়া প্ৰথম কথা নীতি নিয়মখিনি মানি চলক ভয় নাখাব আৰু পুলিচে যদি আপোনাৰ চাবিটো লৈ গৈছে দাবী ধমকি কৰিছে তেতিয়াহ'লে আপুনি লগালগ এৰেষ্ট কৰিব নোৱাৰে ডেফিনেটলি এৰেষ্ট কৰিব কিন্তু এৰেষ্ট কৰাৰো কিছুমান কথা আছে আপুনি যদি গৈ আছে আপুনি যদি কাৰোবাক ধৰক মই ক'লোঁ যে আপুনি কাৰোবাক হিট কৰিলে হিট এণ্ড ৰান কেছ ধৰক হিট এণ্ড ৰান কেছ আমি শুনিছিলোঁ বহুবাৰ হিট এণ্ড ৰান কেছ তেতিয়া কিছুমান কথা আছে আকৌ আমি চি আই পিছলৈ উভতি যাব লাগিব এতিয়া আমি এখন এফ আই আৰ দিয়াৰ পিছত পুলিচে ধৰিব পাৰে ঠিক আছে কিছুমান আৰু কথা আছে এৰেষ্ট বাই প্ৰাইভেট পাৰ্চন এৰেষ্ট বাই মেজিষ্ট্ৰেট আৰু এৰেষ্ট বাই পুলিচ এতিয়া প্ৰাইভেট পাৰ্চনৰ ক্ষেত্ৰত মই কৈ দিছোঁ যে আপুনি গৈ আছে ধৰি লওক আৰু আপোনাৰ বাইকেদি আপুনি এজনক মানুহক হিট কৰিলে মানুহজন থিতাতে নিহত হ'ল তেতিয়া কিন্তু ইমিডিয়েটলি আপোনাক এৰেষ্ট কৰিব পাৰে পুলিচে কাৰণ পুলিচে আপোনাক নিজৰ চকুৰে দেখিছে তেতিয়া পাৰে দ্বিতীয়তে ধৰক আপুনি পুলিচ বিষয়া নহয় আপুনি দেখিলে যে আপোনাৰ চকুৰ আগত এজন ব্যক্তিয়ে গাড়ীখন চলাই কাৰোবাক হিট কৰি থৈ মাৰ্ডাৰ কৰি থৈ মৰি থাকিলে তেতিয়া আপুনিও কিন্তু প্ৰাইভেট পাৰ্চন হৈও কিন্তু তেখেতক এৰেষ্ট কৰিব পাৰে কিন্তু আপোনাৰ এটা নিয়ম এটা ৰুল থাকিব যে আপুনি লগালগ ব্যক্তিজনক আপুনি পুলিচৰ জিম্মাত দিব লাগে গতিকে সেই কথাখিনি তেনেকুৱা ঠিক আছে মই ৰাজীৱ আহমেদ আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ এই মুহূৰ্তত এটা কথা থাকে ট্ৰেফিক আইন উলংঘা কৰিলে মানুহে গ্ৰেপ্তাৰ কৰিব পাৰে নেকি এটা বন্ধ নামৰ প্ৰশ্ন থাকে যদি পোনপটীয়া উত্তৰ দিব পাৰে ট্ৰেফিক আইন এতিয়া আপুনি গ্ৰেপ্তাৰ কেতিয়া আপুনি আমি দেখা পাইছোঁ যে আমি ভাবোঁ যি ট্ৰেফিক আইন উলংঘা কৰিছে সেই কথাটোৱে কনভাৰ্ট কৰি দিয়ে কিছুমান ক্ষেত্ৰত যি মোক অন ডিউটি মোক মানে মিছবিহেভ কৰিছে মোৰ চলাত হাত দিছে মোৰ কাপোৰ ফালিছে এনেকুৱা ধৰণৰ কথা আছে ট্ৰেফিক আইনত গ্ৰেপ্তাৰ কৰিব নোৱাৰে মেক্সিমাম কেছে মানে এভেইলেবল হয় আৰু এনেকুৱা কথা নহয় যে আপুনি এম্বিহেক্টৰ চালান কাটিছে মানে আপুনি যে ফাইন দিব লাগিব এই কথাটো নহয় আপুনি যদি ভাবে আপুনি যদি নিয়মত আছে আপোনাৰ এনেই আহিছে তেতিয়াহ'লে আপুনি কণ্টেষ্ট কৰিব পাৰে আদালতত কথাটো তাৰমানে এনেকুৱা এনেকুৱা হৈ যায় আমাৰ মানুহৰ মনত এনেকুৱা কথা আহি পৰিছে ফাইন কাটিছে মানে 500 টকা ফাইন কাটিছে 1000 টকা ফাইনটো দি দিওঁ কিন্তু ফাইনটোৰ লগত আপোনাৰ কথা আছে অৰ আপোনাৰ ছিক্স মান্থছ ইম্প্ৰিজনমেণ্টৰ কথা আছে সেই পানিছমেণ্টৰ কাৰণে বা এনে আপুনি যদি ভাবে ফাইনটো দিছোঁ মানে কেতিয়াবা আপুনি কনভিকশ্যনৰ এটা ৰেকৰ্ড এটা আহি যায় আপুনি ভাবে যে মই কণ্টেষ্ট কৰিম যে আৰক্ষীয়ে আচলতে মোক মানে এটা সঠিক তথ্য প্ৰমাণ নোহোৱাকৈ আচলতে এই কথা দিছে আপুনি কণ্টেষ্টো কৰিব পাৰে কিন্তু এই কথাটো আচলতে সজাগতাটো এতিয়ালৈকে মানে ব্যাপক হোৱা নাই বা বৃদ্ধি হোৱা নাই আমি নিজে দেখা পাইছোঁ আমাৰ লকডাউনৰ সময়ত আমাৰ কালচা বুলি এজন অধিবক্তাই তেওঁক মানে লকডাউনৰ সময়ত যেতিয়া মানে এই কিছুমান মানুহক যি স্পেচিয়েল মানুহক যি মুভমেণ্ট কৰিব দি আছিল তেওঁক মানে তেওঁ আহি আছিল তেওঁ কৰ্টলৈকে আহি থাকোঁতে পুলিচে তেওঁৰ চালান কাটি দিলে তেওঁ সেই কথাটো বাৰ কাউঞ্চিল অফ ইণ্ডিয়ালৈকে লৈ গৈছে আৰু তেওঁ কণ্টেষ্ট কৰি আছে গতিকে আপুনি কণ্টেষ্ট কৰিব পাৰে এনেকুৱা কথা নহয় যে আপুনি চালানটো কাটিছেই মানে এনেকুৱা কথা আৰু এতিয়া ডিজিটেল মাধ্যমত আচলতে আমি নাগৰিকসকলেও এটা কথা আমি ভাবিব লাগিব যে আমি দেশৰ এজন নাগৰিক আমাৰ দেশখন আগুৱাই যাব লগা হ'লে নাগৰিক হিচাপে আমাৰ নাগৰিকৰ অধিকাৰো আমি পালন কৰিব লাগিব কাৰণ ট্ৰেফিক ব্যৱস্থাটোত আপোনাক ছিগনেলটো দিছে আমিয়ে যদি মানে যে 500 টকা ফাইন হ'ব এনেধৰণৰ প্ৰৱণতাতে যদি আমি যদি ভাবোঁ আমিও সহযোগিতা আগবঢ়াম আৰু দেশৰ প্ৰতিটো ব্যৱস্থাৰ লগত আমিয়ে যিহেতু জড়িত হৈ আছোঁ এজন সৰ্বসাধাৰণ যুৱক হিচাপে আমি দেখা পাওঁ যে কলেজৰ ছাত্ৰসকলে কেতিয়াবা হেলমেট পৰিধান নকৰে বা বিভিন্ন সময়ত কলেজৰ ছাত্ৰসকলে এজন সচেতন ছাত্ৰ হিচাপে কেনেধৰণৰ সমস্যাৰ সন্মুখীন হয় আৰক্ষীৰ যেতিয়া ট্ৰেফিক আইন উলংঘা কৰা হয় বা বিভিন্ন সময়ত ৰাজপথত যেতিয়া আৰক্ষীক লগ পোৱা যায় যান বাহন আৰক্ষীৰ ক্ষেত্ৰত তাৰ আগতে এটা কথা কৈ ল'ব লাগিব যে আৰক্ষীয়ে বিভিন্ন সময়ত আমি দেখিছোঁ যে যোৰহাটতো এগৰাকী ট্ৰেফিক পুলিচে এগৰাকী ৰিক্সা চালকক সামান্য এটা আইন উলংঘা কৰাৰ কাৰণে কেনেকৈ গুৰলা গুৰলকৈ প্ৰহাৰ কৰিছে আৰু এইখন গুৱাহাটীতেই বিভিন্ন সময়ত কেনেদৰে প্ৰহাৰ কৰা আমি দেখিবলৈ পাওঁ
আসলে আইন আরক্ষী আইন আইনের দ্বারা মানে জনসাধারণের একটা সুরক্ষার কারণে বনুয়া হয় আর সেই আইন যেটা আরক্ষী হাতত তুলি লয় আর আরক্ষীর চুলাত হাত দিছে বা তেনকা ধরনের যে ভুয়া দি পেলায় জনসাধারণক অত্যাচার করা হয় সেই ক্ষেত্রে কিন্তু আরক্ষী একটা ভূমিকা লওয়া উচিত মানে আইনখিনি আমার সুচারুরূপে পালন করা হয় আর বিভিন্ন সময় দেখো যে আমার জনসাধারণও কিছু কিছু ক্ষেত্রে সজাগ নহয় পুলিশে যেটা আমাক সিগনেল দিয়ে আমি বাইকখন রখাই দিব লাগে আর দেখো যে কলেজিয়া ছাত্র বা বিভিন্ন সময়ত এখন বাইকত তিনটা চারিটা করে উঠি উদ্বন্ধালি করে হেলমেট পরিধান নকরে তেনেকুৱা ক্ষেত্রত কিন্তু আমার জনসাধারণ বা আমার ছাত্র সমাজ সজাগ হওয়া প্রয়োজনীয়তা আছে কিন্তু সেই বলে একটা কথা কব লাগবে এগারী আরক্ষীয় যে সামান্য একটা আইন উলঙ্ঘা করলে বলিয়ে গুরুলা গুরুলকে রাজপথত প্রহার করব বা বাইকর লাঠিডাল লৈ গাল দলিয়াই দিব চকাত লাঠিডাল সুমাই দিব বিভিন্ন সময় এখন এনেকা ঘটনা সংঘটিত হয়ে গেছে আর দুর্ঘটনা হয়েও কিন্তু বিভিন্ন সময় যুবকর মৃত্যুও পরিলক্ষিত হয়েছে গতি এইখানে কথা আমি জনসাধারণ সজাগ হব লাগবে আর আরক্ষীক একটা কর্তৃত্ব দিছে কিন্তু সেই কর্তৃত্বটা আমি একটা ভাল কামত ব্যবহার করব বলে আশা করছো যাতে জনসাধারণে তারপর সুরক্ষা পায় কিন্তু তারপর যাতে জনসাধারণ হারাশাস্তি হব লাগে এনে ধরনের খুব কিন্তু রাইজর মনত আছিল বা এনে ধরনের অভিযোগ আছিল গতি যার বাবে অধিবক্তা সকলের পর এই কথা জানার খুবই প্রয়োজন যে ট্রেফিক আইন যদি আপনি উলঙ্ঘা করে কেন ধরনের নীতি নিয়ম আপনি জানাতো খুবই অত্যন্ত জরুরি মানে বিশালী কাকতি পুনৰ আপোনাৰ কাষলৈ আহিছোঁ আন এটা বিষয় খুব চমুকৈ এগৰাকী মহিলাৰ ক্ষেত্ৰত গ্ৰেপ্তাৰ বা মহিলাৰ ক্ষেত্ৰত অভিযোগ কেনেধৰণৰ নীতি নিৰ্দেশনা মহিলাৰ ক্ষেত্ৰত আছে আইনগত যিখিনি মহিলা এগৰাকীয়ে জনাৰ খুবেই প্ৰয়োজন প্ৰথম কথা যেতিয়া গ্ৰেপ্তাৰ কৰে অকল মহিলা বুলি নহয় মই আৰু এটা কথা কৈ দিব বিচাৰিছোঁ যে আপোনাক কিয় গ্ৰেপ্তাৰ কৰিলে এইখিনি তথ্য আপোনাৰ জনাৰ অধিকাৰ আছে আপুনি সুধিব পাৰে যে মোক কিয় গ্ৰেপ্তাৰ কৰিলে এক নম্বৰ দুই নম্বর কথাটি হয়েছে চব্বিশ ঘন্টার ভিতর আপনার মেজিষ্ট্রেটের হাতত আপনি প্রডিউস করব লাগবে দুই নম্বর কথা তিন নম্বর কথা এখানে সকলে জানিব লাগে তিন নম্বর কথা যে আপনি যেটা আরক্ষীর জিম্মাত আছে বা আরক্ষীর ইন্টারগ্রেশন চলি আছে তেতিয়া আপনি নিজের অধিবক্তার লগত কথা পাতিব পারে চাই নম্বর কথা আরক্ষীর ধ্যান রাখব দাদাই ইতিমধ্যে কৈছিলে যে আপনার স্বাস্থ্য কেনেকুৱা হয়ে আছে স্বাস্থ্য ঠিকই আছে না সেই বস্তু ধ্যান রাখব আর বিশেষকৈ কিছুমান কথা জানাতো খুব দরকার যে মহিলার ক্ষেত্রে যে মহিলাক যদি আপনি এরেস্ট করব আহে গতিকে মহিলাক কিন্তু অকল মহিলাহে পুলিশে মহিলা আরক্ষীয়ে এরেস্ট করব পারে বিফোর সানরাইজ আর আফটার সানসেট এইখানে সময়ও কিন্তু খুব গুরুত্বপূর্ণ বিফোর সানরাইজ আর আফটার সানসেট কিন্তু এরেস্ট করব নয় এটা খুব সিআরপিসিতে আমার নির্দিষ্ট সময়ও দিয়া হয়েছে এই বিষয়ত গতি মহিলার ক্ষেত্রে এইখানে কথা মহিলা সকলে জনা দরকার আর একটা মানে কথা কই দিব বিচারিছো যে আমার এখন মহিলা আরক্ষী থানা আছে পানবজারত গতি মহিলা সকলের কথা মানে এখানে জানাইছো যে আপনার কেতিয়াবা যদি কিবা সমস্যা হয় যিকোনো সমস্যা আপনার হব পারে আপনার ডমেস্টিক ভায়োলেন্স হব পারে ক্রুয়েলিটি হব পারে আপনি আরক্ষী থানাত নিশ্চয় এফ আই আর দিব পারে আপনি মহিলা আরক্ষী থানা গৈ কেনেও কিন্তু সেখন দিব পারে কারণ কিয় সেইখন থানা কেবল আর কেবল আর মহিলা কারণেহে দিয়া হয়েছে গতি এইখানে কথাও তেখেতসকলে জানা উচিত ঠিক আছে মই আজি বাবে আপোনাক কাষলৈ আহিছোঁ সময় ইতিমধ্যে শেষ হৈ আহিছে মই আপোনাক শেষত খুজিব বিচাৰিছোঁ যে আইনৰ কথাখিনি বহু সাধাৰণ মানুহে নাজানে যাৰ বাবে বিপদত পৰা পৰিলক্ষিত হৈছে এজন সৰ্বসাধাৰণ মানুহে আইনৰ কথাখিনি জনাটো কিমান বেছি প্ৰয়োজন বুলি ভাবে আৰু অসমত বহু মানুহে নজনা কাৰণটো কি বুলি ভাবে মানে চাওক আইনত এটা কথা স্পষ্ট কৰে যে ইগনোৰেন্স অফ ল ইজ নট এক্সকিউজেড আইনত নাজানো বুলি কথা নাই আপুনি যি না ঘটনা এটা নাজানিছে নাজানে কাৰণে যে আপুনি হাৰিব এই কথাটো নাই আপুনি নাজানে শিকিব লাগিব আৰু এইখিনি ক্ষেত্ৰত নাগৰিকৰ নিজৰ কৰ্তব্য আছে আৰু চৰকাৰৰো দায়বদ্ধতা আছে আৰু এজে মানে যিখিনি জানা বুজা ব্যক্তি আছে তেখেতসকল নাগৰিকসকলক কিদৰে আইনৰ সৰলীকৰণ কৰি মানে আইনৰ প্ৰক্ৰিয়াটোৰ সৈতে সংযুক্ত কৰিব পাৰি প্ৰতিজন নাগৰিকক এই কথাটো আচলতে প্ৰত্যেকৰে দায়বদ্ধতা আৰু বিশেষকৈ মই এটা কথা অলপ আগত ৰৈ গৈছিলে জনপ্ৰতিনিধিসকলৰ ক্ষেত্ৰত ট্ৰেফিক আইনৰ ক্ষেত্ৰত আমি জানো আমি যেতিয়া কিছুমান ক্ষেত্ৰত আমি সততে দেখা পাওঁ যে কেতিয়াবা যি মানে মন্ত্রী বিধায়কসকলের যেতিয়া বিহাল রেলি হয় তেওঁলোকৰ হেৰি হয় তেখেতসকলে প্রায় ট্রেফিক আইন ভঙ্গ করার মানে প্রবণতাটো তেখেতসকলে আসলে দেখুৱায় আর যার কারণে আসলে তেখেতসকল সমাজের বাটপটিয়া তেখেতসকল পায়নিয়ার তেখেতসকল সর্বধারণ পিছপিনে মানুষে ফলো করে তেখেতসকলের কথার কারণে আসলে মই এইকাৰণে আশা করিম সকল মানে অকল হেনে ধরনের বরমূরিয়াবিলাকে আসলে তেখেতসকলে নিজেই যাতে আমাক ফলো আপ করা মানুষখিনিয়ে যাতে এনে ধরনের কথার দ্বারা বিচলিত নয় গতি আমি নিজে আসলে আইনসমূহ মানু ঠিক তেনেকুৱা কথা আইন যিকোনো ক্ষেত্রে আইন মানার ক্ষেত্রে আসলে আমি অলপ আগতে ভাইটিয়ে কৈছে যে পুলিশে কিছুমান ক্ষেত্রে আমাক মিসলিড করে বা মানে যিকোনো নগদ মারিছে এনেকুৱা কৰিছে আসলে এনেকুৱা ক্ষেত্রে কিছুমান ক্ষেত্রে ব্যবস্থা লৈছে পুলিশ প্রশাসনে কিন্তু ব্যবস্থা লওয়ার উপরেও আমি আসলে যেটো ভয় ভীতি পুলিশ আর আরক্ষী পুলিশ বা আদালত যেটো একটা গ্যাপ এই গ্যাপটো আসলে যিমান পাৰি আসলে মিনিমাইজ করার কারণে প্রত্যেকজনের আসলে কর্তব্য
পুলিশও আমার ক্ষেত্র এক একজন মানুষ মানে আমার প্রশাসন ব্যবস্থাটা শিথিলতার কারণে আছে এনে ধরনের যে গ্যাপ সেইটি আসল নিশ্চয়কই কমিব আসলতে এই জনসাধারণের আইনের যে আইনের প্রতি যে সন্মান বা আইনের প্রতি যে শ্রদ্ধা এই শ্রদ্ধাটো প্রবল হয়ে উঠব। ঠিক আছে, মানে শিবাশিষ আপনার কাছে আহিব বিচার আমি দেখা পাওয়া যায় যে আমার যে সর্বসাধারণ মানুষ আছে আইন আদালত বা আরক্ষী বলে কেলে ভয় করে এজন নতুন প্রজন্ম প্রতিনিধি হিসাবে আইনের কথাটো জানাতে কি বেশি প্রয়োজন বলে ভাবে আপনি এজন ছাত্র সমাজের প্রতিনিধি করা এজন ব্যক্তি হিসাবে? আইন আইনের বিষয়ে আমি জানাতো আটাইতকৈ প্রয়োজনীয়, কারণ বর্তমান সময়ত আমি প্রতিটি সময়তে আমি আইনের মানে গণ্ডিত থাকি আমি প্রতিটি কাম করবলগা হয়। সামাজিক মাধ্যমত যদি আমি ফেসবুক পোস্টটা দিও সেটাও আইনের গণ্ডিত থাকি করবলগা হয়। আমি সাধারণ বাইক এখন চলাই গেলেও আমার ট্রেফিক রুল বা বিভিন্ন ধরনের আইনের গণ্ডিত মাজি থাকবলগা হয়। গতি সেই আইনখিনি আমি বিভিন্ন সময়ত আমার ওসর থাকা ধর এডভোকেট বা বিভিন্ন ধরনের আমি পরামর্শ লই সেই আইনখিনি আমি সাধারণ নাগরিক হিসাবে যে অকল LLB পড়লে অকল আইন জানি সে কথা নয়, আমি সাধারণ নাগরিক হিসাবেও যিখিনি আমার বেসিক নিড যিখিনি আমার প্রয়োজনীয় সেইখিনি আমি জানাতো প্রয়োজন সেইখিনি আমি জানাতো প্রয়োজনীয়। আর একটা কথা কব লাগিব যে আরক্ষী আর জনসাধারণের যে একটা সম্পর্ক এই সম্পর্কটো আমি এটা বজায় রাখব লাগিব, কারণ বহু ক্ষেত্রে আরক্ষীক জনসাধারণে বাঘ দেখা দি ভাগে ভাবে এখন থানালে সুমাই যাবলে ভয় করে আর কি করে থার্ড পার্সন এজন ধরে পেলায় থানালে মানে যাবলগিয়া হয়। এই যে মাজত থার্ড পার্সন সুমাই গোটে আইন ব্যবস্থাটার প্রতি জনসাধারণের দৃষ্টিভঙ্গিটি অল্প বেলেগ হয়ে যায়গে। গতি আমি প্রত্যক্ষভাবে আরক্ষীর একটা সু সম্পর্ক স্থাপন করে প্রতিগী আরক্ষী বিষয়ার আমি একটা সহযোগিতামূলকভাবে বিভিন্ন কথা বছরা বা সমাজত চলি থাকা বিভিন্ন ধরনের ঘটনা বা পরিঘটনাক আমি আলোচনা করি আর আমার যিখিনি বেসিক আইন বা যিখিনি আমার প্রয়োজনীয় বা থানা এখন গলে কেনেদরে আমার কামখিনি সম্পূর্ণ হয় কোনে FIR লয় কেনেদরে আসলে কামখিনি করে সেইখিনি আমার জানাতো অত্যন্ত প্রয়োজনীয়। আর প্রত্যেকগী ছাত্রছাত্রী বা বিভিন্ন ধরনের এই বিদ্যালয় পর্যায়ের পর আইনের উপর একটা মানে শিক্ষা দিয়াটো প্রয়োজনীয় যাতে বিভিন্ন সময় অসুবিধার সম্মুখীন হবলগিয়া নহয় বা বিভিন্ন সময়ত যে পুলিশে লাঠিডাল মারি দিয়ে বাইকের চাবিটো কাহি থয় বা বিভিন্ন ধরনের শারীরিকভাবে অপদস্থ করা দেখা যায় লকাপত গুরুলা গুরুলকে প্রহার করা দেখা যায় এই যে ঘটনাখিনি সেইখিনি প্রত্যেকগী জনসাধারণে অতিকৈ জানাটো প্রয়োজনীয়। আর সেই সম্পর্কে বিভিন্ন ধরনের অধিবক্তা বা বিভিন্ন ধরনের তেনেকে যিখিনি তেওঁলোকে জ্ঞান আহরণ করব পারে সেইখিনির পর সেই আইনের বিষয়ে জানাটো বর্তমান সময় ছাত্র ছাত্রই হোক বা সাধারণ এগারী জনসাধারণে হোক সেই বিষয়ে জানাটো অতিকৈ প্রয়োজনীয় হয়। এতিয়া কথাটো হৈছে তেখেতে খুব ধুনীয়াকৈ ক'লে শিবাশিষে, মই এই যে সৰুকে কথা এটা ক'ব বিচাৰিছোঁ যে আমাৰ যিটো পাঠ্যক্ৰম সেই পাঠ্যক্ৰমত মই অনুৰোধ জনাম চৰকাৰলৈ, কেন্দ্ৰীয় চৰকাৰলৈ অনুৰোধ জনাম, আমাৰ নতুন শিক্ষানীতিও আহিছে যে আমাৰ যিটো লিগেল এডুকেশ্যন সেই লিগেল এডুকেশ্যনটো আমি স্কুলীয়া কালচোৱাতে বা স্কুলত অধ্যয়ন কৰি থকা সময়তে আমি অন্তৰ্ভুক্ত কৰিব পাৰোঁ নেকি ইয়াৰ ভিতৰত চিন্তা চৰ্চা কৰিব লাগে, এক নম্বৰ কথা। আৰু মই জনাই দিব বিচাৰিছোঁ যে CBSEয়ে ইতিমধ্যে সেই পদক্ষেপটো লৈছে আৰু মই নাজানো, কিন্তু মই এটা কথা গম পাইছোঁ যে গুৱাহাটীস্থিত সাৰলা বিল্ডাত লিগেল এডুকেশ্যনৰ কিন্তু এতিয়া শিক্ষাটো দিয়া হৈ আছে, ক্লাছ 12 নে 11 মই পাহৰিলোঁ। গতিকে লিগেল এডুকেশ্যন যিটো তাৰ গুৰুত্ব যিটো আছে সেইটো বুজি চৰকাৰে কিন্তু লিগেল এডুকেশ্যনটো কেৱল আৰু কেৱল মাত্ৰ আইনৰ ইউনিভাৰ্চিটি, আইনৰ কলেজ, আইনৰ স্কুলতে নহয় প্রত্যেকখন পাঠ্যক্রমে যদি থাকিব পাৰে তেতিয়া খুব ভাল হ'ব, কাৰণ ইতিমধ্যে এনভাইৰনমেণ্টেল সায়েন্সটো আমাৰ মেণ্ডেটৰী কৰি দিছে, ফিজিকেল এডুকেশ্যন মেণ্ডেটৰী আছে স্কুলবিলাকত, তো তেনেকৈ আমি লিগেল এডুকেশ্যনটো মেণ্ডেটৰী কৰিলে এই যিটো আমাৰ গেপ এটা হৈছে আৰক্ষী প্ৰশাসন কোর্ট এই গেপটো আমি ৰিডিউস কৰিব পাৰি। ঠিক আছে, ঠিক আছে, মই আটাইকেইজন অতিথিকে এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। একেবাৰে সৰু সৰু কথা আমি আলোচনা কৰিলোঁ যে যিখিনি কথা সাধাৰণ ৰাইজে জনাটো অত্যন্ত প্ৰয়োজন, কিন্তু বহুলোকে হয়তো এই কথা নাজানে, নজনাৰ কাৰণে বিভিন্ন সময়ত বিপদত পৰে, মানুহবিলাকৰ মাজত এটা ভয় থাকে, আতংকময় পৰিৱেশে বিৰাজ কৰে, গতিকে অধিবক্তাসকলৰ পৰা আইনৰ কথাখিনি জনাটো অত্যন্ত প্ৰয়োজন। আৰু বিভিন্ন সময়ত ট্ৰেফিক আইনৰ জৰিয়তে বা ট্ৰেফিক আৰক্ষীৰ ওচৰত যদি কোনোবাই হাৰাশাস্তিৰ সন্মুখীন হৈছে তেতিয়াহ'লে জনাটো প্ৰয়োজন যে কি কি ক্ষেত্ৰত ট্ৰেফিক আৰক্ষীয়ে বা কেনেধৰণৰ পদক্ষেপ ল'ব পাৰে এজন ব্যক্তিৰ বিৰুদ্ধে, বা একে সময়তে যদি সামাজিক মাধ্যমত মন্তব্য কৰে কেনেধৰণৰ মন্তব্য কৰা উচিত জনাটো অত্যন্ত প্ৰয়োজন। গতিকে আটাইকেইজন অতিথিকে ধন্যবাদ জনাইছোঁ, নিশ্চিতভাৱে খুবেই গুৰুত্বপূৰ্ণ কথা তেওঁলোকে উল্লেখ কৰিছে আৰু যিসমূহ তেওঁলোকৰ মন্তব্যই মই ভাবোঁ যে যিসমূহ ৰাইজে আইনৰ কথা হয়তো খুবেই নাজানে বা আইনৰ পৰা কিছু দূৰত আছে তেওঁলোকক যথেষ্ট সহায় কৰিব যাৰ জৰিয়তে তেওঁলোক উপকৃত হ'ব। আৰু ইয়াৰ লগে লগে মই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ, ধন্যবাদ।